আজিৰ এই ভিডিঅ'টোত আমি কিপিং কোৱাইট নামৰ লেচনটোৰ পৰা দৰকাৰী কুৱেশ্যনছবোৰ আমি কৈ যাওঁ আমি এখন বুকৰ পৰা এখন ইম্পৰ্টেণ্ট বুক হয় যাৰ পৰা মই প্ৰশ্নবোৰ দি আছোঁ আপোনালোকে নিশ্চয় আগৰ ভিডিঅ'টো যদি চাইছে গম পাইছে গম পায় চ' আজিৰ প্ৰশ্নবোৰ কি চাম দৰকাৰী কুৱ প্ৰশ্নবোৰ এক নম্বৰীয়া দুই নম্বৰীয়া তাৰপিছত ডাঙৰ দীঘলীয়া প্ৰশ্নবোৰ চাম তাৰ লগতে কোনবোৰ প্ৰশ্ন এইবাৰ হ'বলগীয়া হাই ছেকেণ্ডেৰীৰ ফাইনেল এক্সামত অহাৰ বেছি সম্ভাৱনা আছে সেইবোৰ চাম আৰু কোনবোৰ প্ৰশ্ন আগতে আহি গৈছিল সেইবোৰো চাম নেণ্ডে বলক দেৰি নকৰি কুৱেশ্যনবোৰ চাওঁ প্ৰথম কুৱেশ্যনটোত সুধিছে হু ইজ দ্য পোৱেট অফ কিপিং কোৱাইট কিপিং কোৱাইটৰ পয়েটজন কবিজন কোন হয় সুধিছে তাৰপাছত দুই নম্বৰ সুধিছে হোৱাট ইজ দ্য ৰিয়েল নেম অফ পেব্লিউ নেৰেডা পেব্ল নেৰুডৰ প্ৰকৃত ৰিয়েল নেমটো কি সুধিছে তাৰপিছত সুধিছে হোৱাট ডাছ দ্য পয়েট ইন কিপিং কোৱাইট উইচ আছ টু ডু তারপর সুদিকে চারি নম্বর কুয়েশনত হাট ইজ এন একজেক্টি মুভমেন্ট ইন কিপিং কোয়াইট তারপর পাঁচ নম্বর সুদিছে হাউ কেন উই অল বি টুগেডার ইন এ সাদেন স্ট্রেন্সনেস তার সুস হোয়াট ইজ মেইন বাই গ্রীন ওয়ার্স তারপর সুবিধা সাত নম্বর কুয়েশনত হাউ কেন উই অল বি টুগেডার একর্ডিং টু নেদা তারপর সুছে হোয়াট ইজ দ্য হিউ সাইলেস ডেট দ্য পয়েট টল অবাউট ইন দ্য পয়েম এইট প্রশ্ন সব আপোনালোকৰ এই ভাগটোৰ পৰা হোৱাট ইজ দ্য হিউজ চাইলেঞ্চ ডেট দ্য পয়েট টক এবাউট ইন দ্য পয়েম হয় কবিয়ে কবিতাটোত যিটো চাইলেছৰ কথা কৈছিল সেইটো কিহৰ বিষয়ে আছিল সেই প্ৰশ্নটো চাব আপোনালোকে আপোনালোকৰ প্ৰশ্নটো বেছিকৈ তাৰ লগতে আপোনালোকে চাব হাউ কেন উই অল গেট টুগেডাৰ চ'ৰি এইটো নহয় তাৰপিছত চাব হোৱাট ইজ এন একজক্টিক মুভমেণ্ট ইন কিপিং কোৱেট হয় কিপিং কোৱেটত যিটো একজক্টিক মুভমেণ্টৰ কথা কোৱা হৈছে সেইটো কি হয় তাকে আপোনাক লিখিব দিছে হয় চাৰি নম্বৰ কুৱেশ্যনটো আৰু আঠ নম্বৰ কুৱেশ্যনটো দৰকাৰী হয় আপোনালোকে বেছিকৈ চাব চাবলৈ গোটেইকেইটাই জাষ্ট চাৰি নম্বৰ আঠ নম্বৰটো বেছিকৈ চাব মন কৰি যাব একেবাৰে তাৰপিছত সুধিছে নম্বৰত হোৱাট ইজ দ্য চেডনেছ ডেট গ্ৰীপছ আছ আৰু এইটো চাব কষ্ট ছেডনেছ কোনটো ছেডনেছৰ কথা উল্লেখ কৰা হৈছে কবিতাটোত সেইটো উল্লেখ কৰিছে উল্লেখ কৰিব দিছে কিহৰ কোনটো দুখৰ বিষয়ে উল্লেখ কৰিব দিছে কোনটো ছেডনেছৰ বিষয়ে উল্লেখ কৰিব দিছে সেইটো চাব ইম্পটেণ্ট কুৱেশ্যন এইকেইটা তাৰপিছত আছে দহ নম্বৰত হোৱাট ডাছ আৰ্থ ছিগনিফাই ইন দ্য পয়েম তাৰপাছত বাৰু নেক্সট প্ৰশ্নটো লয় আপনি ইয়ারপাড়া চাব হোয়াট ইজ একজোটিক মুভমেন্ট ইন কিউবিং পয়েন্ট দরকারি তারপর সাব আপনাদের হাট ইজ দা হিউজ সাইলেস আর হিউজ সাইলেন্স কি আছে কবিতাটোর অনুসরী এই সাব তার চাব হাট ইজ দ্য সেটনেস ডেট গ্রিভ আস আর সেডনেস সেসর বিষয়ে উল্লেখ করেছে সেই চাব তারপর নেক্সট দুই নম্বরের কোয়েশন হয় এই কেটা কিনে হেড দ্য পয়েন্ট নেইস টু কাউন্ট টু টুয়েলভ এই চাব আপনাদের প্রিয় কবিয় টুয়েলফলে কাউন্ট করার কথা উল্লেখ করেছিল তারপর হাট ইজ দ্য সিগনিফিকেন্স অফ দ্য ফ্রেস দ্য ফেস অফ দ্য আর্থ ইন ইন পয়েম তারপর শুনেছে তিন নম্বৰত হোয়াট ইজ কনসিডার্ড টু বি এন একজেক্টিক মুভমেন্ট ইন দ্য পয়েম এই সব এই অলরেডি মই কৈ দিছোঁ এক নম্বৰী কুৱেশ্যনটো আহিছে চ' এইটো দৰকাৰী হয় এইটো দৰকাৰী এইটো চাই ল'ব তাৰপিছত আৰু এক নম্বৰী এইটো চাই ল'ব চৰি দুই নম্বৰীয়া এইটো চাব উইচ টু কাউণ্ট টু টুৱেলভ কিয় কবিয়ে টুৱেল্ভলৈ কাউণ্ট কৰা ইউজ কৰিছিল এইটো চাব তাৰপিছত সুধিছে নেক্সটটোত ফিচাৰমেন ইন দ্য কল্ড চি হোৱাট উড হাৰ্ম ৱেলছ হোৱাট ইজ মেইন বাই দ্য এভ লাইনছ বাই নেৰু দা তাৰপিছত সুধিছে মেন গেডাৰিং উড লুক এট হিজ হাৰ্ট চল্ট লেণ্ড হোৱাট ইজ মিন বাই গেডাৰিং চল্ট ইন দ্যা এব লাইনছ হাউ আৰ হি চেন্স তাৰপিছত নেক্সট নম্বৰটোত আছে হোৱাট ইজ দ্য মিনিং অফ ৱাৰ্ছ উইথ গেছ ৱাৰ্ছ উইথ ফায়াৰ তাৰপিছত সাত নম্বৰত সুধিছে হু আৰ দ্য ব্ৰাদাৰ্ছ মেনচন ইন দ্য পয়েম তাৰপিছত আঠ নম্বৰৰ কুৱেশ্যন সুধিছে হোৱাট ইজ দ্য লাইকলি কনফিউজন ৰিগাৰ্ডিং নেৰু দা ডিজাৰ তাৰপিছত সুধিছে ন নম্বৰত হোৱাট ইজ দ্য মিনিং অফ ৱান ন' ট্ৰাক উইথ ডেথ তাৰপিছত দহ নম্বৰত চলিছে এবাউট এবাউট হোৱাট আৰ উই শ্ব' ছিংগল মাইণ্ডেড তাৰপাছত এঘাৰ নম্বৰ সুধিছে হোৱাট ইজ দিছ ছেডনেছ ডেট নেৰুডা টক্স অফ আৰু এইটো অলৰেডি মই কৈ দিছোঁ এইটো চাব হোৱাট ইজ দ্য হোৱাট ইজ দিছ ছেডনেছ হয় কবিয়ে কোনটো ছেডনেছৰ কথা উল্লেখ কৰিছে সেইটো বিষয়ে ইয়াত লিখিব দিছে আপুনি এইটো চাব এইটো কুৱেশ্যন দৰকাৰী হয় তাৰপাছত হোৱাট কেন ফাইনেলি টিজ আছ এছ নটিছ ইন নেৰুডাছ পয়েম তাৰপাছত নেক্সট আমি পাঁচ নম্বৰৰ কুৱেশ্যনলৈ আগবাঢ়োঁ পাঁচ নম্বৰ কুৱেশ্যনত আছে আপোনাৰ এটা দৰকাৰী কুৱেশ্যন আছে এইটো চাব হোৱাট উইল কাউণ্টিং আপ টু টুৱেল্ভ এণ্ড কিপিং ষ্টিল হেল্প আছ হয় কবিয়ে যিটো উল্লেখ কৰিছে টুৱেল্ভলৈ কাউণ্টিং কৰাৰ কথা কৈছে লগতে তাৰপাছত চাইলেণ্ট হোৱাৰ কথা কৈছে সেইটো আমাক কিহত সহায় কৰিব কি এচিভ কৰাত সহায় কৰিব তাকে সুধিছে চ' এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইটো আপোনালোকে চাব আপোনালোকে চাব তাৰপাছত হোৱাট ডু ইউ থিংক দ্য পয়েট এডভোকেটছ এইবোৰ এইটো নালাগে বাৰু বাট এইটো চাব এক নম্বৰৰ যিটো প্ৰশ্ন ক'লোঁ সেইটো দৰকাৰী প্ৰশ্ন প্ৰশ্ন হয় তাৰপাছত ছিটা আছিল ইম্পৰ্টেণ্ট কুৱেশ্যন আপোনালোকক মই ক'লোঁ এইকেইটা আপোনালোকে চাই ল'ব আৰু দৰকাৰী প্ৰশ্নবোৰ পোৱাৰ বাবে চেনেক কৰি ল'ব আমি আৰু প্ৰত্যেকটো লেচনৰ পৰা দৰকাৰী যিবোৰ কুৱেশ্যন এবাৰ অহাৰ সম্ভাৱনা আছে সেইবোৰ কৈ যাম তেনে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ